চেন্নাই রাজপথৰ এটা ভতুৱা কুকুৰ। এই কুকুৰটোৰ দাম হৈছে 2 কোটি টকা। শুনিবলৈ কিছু আচহুৱা নহয়নে, কিন্তু এয়া সঁচা। 2 কোটি টকীয়া এই কুকুৰটোৰ নাম হৈছে মণি। পৃথিৱীৰ সবাতোকৈ দামী কুকুৰৰ তালিকাত আছে ছেময়েড, টিবেটিয়ান মাষ্টিফ, ৰটৱেইলাৰ ইত্যাদি। এইসমূহ কুকুৰৰ দামেই সৰ্বাধিক 10-15 লাখ টকা। তেন্তে এটা ভতুৱা কুকুৰ মণিৰ দাম 2 কোটি কেনেকৈ হ'লগৈ? মণি অৱশ্যে কোনো এলাপেচা কুকুৰ নহয়, সুপারস্টার রজনীকান্তর সহ অভিনেতা মণি। চলাইকা অর্থাৎ রজনীকান্তর আগন্তুক ছবি কালাত রজনীকান্তর পোহনীয়া কুকুর হিসাবে অভিনয় করেছে মণিয়ে। রজনীকান্তৰ সৈতে অভিনয়ৰ পাছতে মণি হৈ পৰিছে নতুন ইণ্টাৰনেট সেনচেশ্যন। বিশ্বৰ বিভিন্ন প্ৰান্তত থকা ৰজনীকান্তৰ অনুৰাগীয়ে ইতিমধ্যে মণি ক্ৰয় কৰিবৰ বাবে ইচ্ছা প্ৰকাশ কৰাৰ সময়তে মালয়েছিয়াৰ এগৰাকী ৰজনীকান্ত ফেনে মণি কিনিব বিচাৰিছে 2 কোটি টকাত। আৰু মণিৰ জীৱন এতিয়া কোনো চেলিব্ৰিটিতকৈ কম নহয়। ছবিৰ চিত্ৰগ্ৰহণ শেষ হ'ল, কিন্তু মণিয়ে এতিয়াও দিনটোৰ বেছিভাগ সময় পাৰ কৰে ৰজনীকান্তৰ সৈতে। উল্লেখ্য যে এই ছবিখনৰ বাবে প্ৰায় 30টাকৈ কুকুৰৰ অডিশ্যন লোৱাৰ পাছত চেন্নাইৰ ৰাজপথত হঠাতেই মণিক বিচাৰি পাইছিল ছবিখনৰ পৰিচালক তথা প্ৰযোজকে। আনহাতে ছবিখনৰ চিত্ৰগ্ৰহণৰ সময়ত প্ৰথম দিনাই ৰজনীকান্তক কামুৰিব বিচাৰিছিল মণিয়ে। যিয়েই নহওক, মণিৰো যে কি সৌভাগ্য ৰজনীকান্তৰ দৰে এগৰাকী ছুপাৰষ্টাৰৰ সৈতে জীৱন নিৰ্বাহ কৰিব পাৰিছে মণিয়ে। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।